নমস্কাৰ দা নিউজ প্লাসলৈ স্বাগতম জনাইছো মই আছে ফৰ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো ৰাজ্যত পুনৰ ঘটিছে মানৱ সমাজক লজ্জানত কৰা এক ঘটনা অবৈধ মাতৃত্বৰ বুজা সহিব নোৱাৰি মাতৃয়ে সন্তানক বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে 3 লাখ টকাৰ বিনিময়ত নিজ সন্তানক বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে এগৰাকী মাতৃৰ বিৰুদ্ধে এই ঘটনা সংঘটিত হৈছে উত্তৰ গুৱাহাটী আমি পুনৰবাৰ দৰ্শকসকলক জনাইছো ৰাজ্যত পুনৰ মানৱ সমাজক লজ্জানত কৰা এক ঘটনা উত্তৰ গুৱাহাটীত ঘটিছে এই চাঞ্চল্যকৰ ঘটনা অবৈধ মাতৃত্বৰ বুজা সহিব নোৱাৰি মাতৃয়ে সন্তানক বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে 3 লাখ টকাৰ বিনিময়ত নৱজাতকক বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে জন্মদাত্ৰী মাতৃৰ বিৰুদ্ধে এই ঘটনাৰ লগত উত্তৰ গুৱাহাটীৰ গীতু হাজৰিকা নামৰ এগৰাকী যুৱতী জড়িত থকাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে অবৈধ মাতৃত্বৰ বুজা সহিব নোৱাৰি সন্তানক বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে এগৰাকী যুৱতীৰ বিৰুদ্ধে আমি পুনৰবাৰ জনাইছো স্থানীয় ৰাইজৰ তৎপৰতাত এই ঘটনা পোহৰলৈ আহে এই ঘটনা সন্দৰ্ভত স্থানীয় ৰাইজে খবৰ দিয়ে উত্তৰ গুৱাহাটী আৰক্ষী থানাত এফালে কামৰূপ শিশু সুৰক্ষা গোটৰো এই ঘটনা সন্দৰ্ভত লেহেমীয়া তদন্তৰ অভিযোগ উত্থাপন কৰিছে একাংশই আমি পুনৰবাৰ জনাইছো মানৱ সমাজক লজ্জানত কৰা এক ঘটনা সংঘটিত হৈছে উত্তৰ গুৱাহাটীত অবৈধ মাতৃত্বৰ বুজা সহিব নোৱাৰি মাতৃয়ে নৱজাতকক বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে 3 লাখ টকাত নৱজাতকক বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে জন্মদাত্ৰী মাতৃৰ বিৰুদ্ধে এই ঘটনাৰ লগত উত্তৰ গুৱাহাটীৰ গীতু হাজৰিকা নামৰ এগৰাকী যুৱতী জড়িত থকাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে গীতু হাজৰিকা নামৰ যুৱতীগৰাকীৰ জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে গীতু হাজৰিকাৰ তত্বাৱধানতেই নৱজাতকটি কিনা বেচা কৰা হৈছে বুলি একাংশই অভিযোগ উত্থাপন কৰিছে আমি পুনৰবাৰ জনাইছো অবৈধ মাতৃত্বৰ বুজা সহিব নোৱাৰি এগৰাকী যুৱতীয়ে বিক্ৰী কৰিছে নিজ সন্তানক স্থানীয় ৰাইজৰ তৎপৰতাত এই সমগ্ৰ ঘটনা পোহৰলৈ আহে স্থানীয় ৰাইজে তৎকালে উত্তৰ গুৱাহাটী আৰক্ষী থানাত খবৰ দিয়ে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে এফালে কামৰূপ শিশু সুৰক্ষা গোটৰ এই সন্দৰ্ভত এই ঘটনা সন্দৰ্ভত লেহেমীয়া তদন্ত কৰাৰ অভিযোগ উত্থাপন কৰিছে একাংশই আমি পুনৰবাৰ দৰ্শকসকলক জনাইছো উত্তৰ গুৱাহাটীত এটা চাঞ্চল্যকৰ ঘটনা মানৱ সমাজক লজ্জানত কৰা এক ঘটনা সংঘটিত হৈছে উত্তৰ গুৱাহাটীত অবৈধ মাতৃত্বৰ বুজা সহিব নোৱাৰি নিজ সন্তানক বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে এগৰাকী যুৱতীৰ বিৰুদ্ধে কোনোবাগৰাকীয়ে ফোন কৰি পেলাই ক'লে যে ছোৱালী এজনী বাচ্চা এটা জন্ম দিছে আৰু বাচ্চাটো বিক্ৰী হৈছে বুলি পেলাই ইনফৰ্মেশ্যন এটা দিলে আৰু সেই মৰ্মে মই আজি ৰাতিপুৱাৰ লগত তালে গ'লোঁ গৈ পোৱাৰ পিছত তাতে মই ৰাইজৰ লগত কথা পাতিলোঁ ৰাইজে ক'লে 3 লাখ টকাত বাচ্চাটো বিক্ৰী হৈছে মই পুলিচৰ লগতো কথা পাতিলোঁ পুলিচে কৈছে যে মানে হয় এগৰাকী ছোৱালী আপোনাৰ প্ৰায় 19 বছৰমান বয়স হ'ল 2004 চনৰ এপ্ৰিলত জন্ম বুলি কৈছে ছোৱালীজনী এনেকৈ 19 বছৰ হৈছে 19 বছৰ 8 মাহমান হৈছে 8-9 মাহমান হৈছে তেনেকুৱা ছোৱালী এজনী আপোনাৰ বাচ্চা এটা জন্ম দিছে আৰু বাচ্চাটো এতিয়া ৱেৰ এবাউট মানে হেৰি কৰিব পৰা নাছিলে বুলি কৈছিলে গাঁৱৰ ৰাইজে ক'ত আছে বাচ্চাটো কি কথা গাঁৱৰ ৰাইজে খবৰ পাইছে যে বিক্ৰী কৰিছে তেনেকৈ খবৰ পাইছে বুলি ক'লে আৰু গাঁৱৰে অন্য এগৰাকী ছোৱালী তাত জড়িত বুলি পেলাই ক'লে সেই ছোৱালীজনীৰ ঘৰলৈ যেতিয়া গ'লোঁ ছোৱালীজনীৰ ঘৰলৈ গৈ পেলাই খবৰ পালোঁ যে মানে ছোৱালীজনী যিজনী ছোৱালীয়ে বাচ্চাটো জন্ম দিছে তেওঁ যিহেতুকে বিয়া নোহোৱাকৈ বাচ্চাটো জন্ম হৈছে গতিকে ছোৱালীজনী বিয়া নোহোৱাকৈ জন্ম হোৱাৰ কাৰণে ছোৱালীজনী নিজৰ লগত বাচ্চাটো ৰাখিলে বাচ্চাটোৰ কাৰণেও দিগদাৰ হ'ব বা তাইক নিজেও সমাজৰ বিভিন্ন সময়ত আমি ইতিমধ্যে মন্তব্য ঘটনা সন্দৰ্ভত আপোনালোকক শুনাইছো পুনৰবাৰ জনাইছো উত্তৰ গুৱাহাটীত মানৱ সমাজক লজ্জানত কৰা এক ঘটনা সংঘটিত হৈছে অবৈধ মাতৃত্বৰ বুজা সহিব নোৱাৰি এগৰাকী যুৱতীয়ে বিক্ৰী কৰিছে নিজ সন্তানক 3 লাখ টকাৰ বিনিময়ত নৱজাতকক বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে জন্মদাত্ৰী মাতৃৰ বিৰুদ্ধে আৰু এই ঘটনাৰ লগত উত্তৰ গুৱাহাটীৰ গীতু হাজৰিকা নামৰ এগৰাকী যুৱতীও জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে স্থানীয় ৰাইজৰ তৎপৰতাত এই ঘটনা পোহৰলৈ আহে আৰু ঘটনা সন্দৰ্ভত ইতিমধ্যে স্থানীয় ৰাইজে উত্তৰ গুৱাহাটী আৰক্ষী থানাত খবৰ দিছে আৰু আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে কিন্তু কামৰূপ শিশু সুৰক্ষা গোটৰ বিৰুদ্ধে লেহেমীয়া তদন্ত কৰাৰ অভিযোগ উত্থাপন কৰিছে একাংশই